মানুহজনী এই যে অকলে অকলে বহি আছো যে বাহিৰত আটাই পুৰা লৈ যাবলৈ ওলাইছে আটাই তোৰ খবৰ লৈছে আটাইকে যাবলৈ কোৱা দেউতা কৈ দিয়া চবকে আটাইৰ ওচৰত মই হাত জোৰ কৰি ক্ষমা খুজিছো এনেহেন দৰা নোহোৱা বিয়ালৈ মাতি আনি মই তেওঁলোকক অপমান কৰিব নালাগিছিল তাকেইতো আজিৰ দিনটোতো বাৰু তেওঁ আহিব নালাগে নে কিয় আহিব লাগে তেওঁ দেউতা কিয় আহিব লাগে কি আছে এইবোৰ পাৰ্টি মাছ মঙহ ভাত দাইলহে আছে দায়িত্ব আৰু কৰ্তব্যৰ মেলাটো নাই যে তেওঁ দৌৰি দৌৰি আহিব আৰু এফালৰ পৰা সেইবোৰৰ বোজা দাঙি গোটেই পৃথিৱীখন ঘূৰি ফুৰিব কি আছে এইবোৰ পাৰ্টি মোৰ এজনী হপলেছ ষ্টুপিড তিৰোতাৰ আশাবোৰহে সজাই থোৱা আছে সপোনবোৰহে সজাই থোৱা আছে দুই এটা সপোন ভাঙি চিঙি চুৰমাৰ হ'লেই যেনিবা সেইটোনো কি ইমান ডাঙৰ কথা তাৰ দায়িত্বৰ বোজা দাঙোতে দাঙোতে তেওঁৰ দেখোন ৰাজহাড়ডালেই বেকা হৈ গৈছে তেওঁতো চিঞৰ বাখৰ কৰা নাই দুটামান সপোন ভাঙোতেই মই কিয় ইমান হাহাকাৰ কৰিব লাগে কৈছে খুব বেছি মোৰ অকণমান চকু পানী ওলাব ওলালে ওলাওঁ কিয়া আৰে চকুৰ অসুখ থাকিলে চকু পানী নোলায় আৰু গাখীৰ ওলাবনে মাজে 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 অলপ ধৈৰ্যৰ পৰীক্ষাত বহিব লাগে বুজিছা দেউতা ধৈৰ্যৰ বান ছিঙি যাব পাৰে কিন্তু নিচিৰাকৈ থাকিব জানিব বুকুখন ফালি দুফা ল'ব পাৰে কিন্তু হাহাকাৰ নকৰাকৈ থাকিব জানিব লাগে পাগলৰ দৰে আন্তনাদ কৰিবলৈ মন যাব পাৰে কিন্তু মুখত সোপা দি থাকিব জানিব লাগে মহাপুৰুষৰ পত্নী এনে এইটো হ'ব নোৱাৰি ন দেউতা মাজনী তই মহাপুৰুষে কিমান বেছি মৰম কৰিব পাৰে কিমান বেছি সহানুভূতি দেখুৱাব পাৰে আজিৰ এই পাৰ্টিটোৱে আপোনালোকক দেখুৱাই দিছে লাগিলে মোক লগত যোগ কৰক মোক লৈ ঠাট্টা কৰক মোক লৈ পেৰণি